ব্লগ বনাওঁ, মাইকটো ইউজ কৰিলোঁ, আজি মাইক ইউজ কৰি আছো, তো মাইক ইউজ কৰি চাউণ্ডটো কেনেকুৱা হৈছে আপোনালোকে নাজানো, তো চালে একদম চাউণ্ডটো ভালেই আহিব চাগে, মানে বতাহত মাইক ইউজ কৰিলে বতাহৰ কাৰণে বতাহত কোৱালিটিটো ভাল আহে, তো সেইটো কাৰণে আজি মাইক ইউজ কৰিছোঁ, তো একদম পূৰা আপোনালোকে ভিডিঅ'টো ধুনীয়াকৈ চাই থাকক আৰু ধামাকা হ'ব আগলৈ, একদম পূৰা এক্সাইটেড হৈ আছোঁ। ভাগৱত পাঠটো ৰাতিপুৱা 4 বজাত নামঘৰ গ'লোঁ, তাত নামঘৰ ধৰক ধুনীয়াকৈ প্ৰভাত ফিৰি কৰিলে, কিবা কিবি হ'ল, কাম বন কৰি মেলি আহিলোঁ, তো কালি পৰহিৰ পৰা নামঘৰত কাম চাম কৰি আছোঁ, সৰু সুৰাকৈ সেইবিলাক ব্লগত দেখুৱাই, তো আজি এতিয়া ব্লগত ধুনীয়াকৈ মই দেখুৱাম, যে এতিয়া গৈছোঁ নামঘৰত হৈছিলে, গোটেইখিনি আমাৰ গাঁও চক এইফালে, গাঁও এইটো ছাইডত মই ব্লগ বনোৱা নাই, আগতে বহুত দিনৰ মই পংকজে মই আহিছিলোঁ চাগে নাও চলাব, তেতিয়া আপোনালোকে এইটো জেগা দেখিছিলে চাগে, সম্ভৱ এই একদম প্ৰথম 3 নম্বৰ 4 নম্বৰ ব্লগ বনোৱা মনত আছে এতিয়াও, সেইটো ব্লগত এইখিনি দেখুৱাই দেখুৱাইছিলোঁ, ইয়াতে নাও চলাইছিলোঁ, তো এতিয়া আহি পেলাই এইফালে মানে চালোৱে ভাল লাগে, পৰিৱেশটো দেখি পেলাই এইখনত ব্লগ ব্লগ বনাবলৈ মজা, কিন্তু সেইকাৰণে বহুত নেটকো পাই ভিডিঅ' চিডিঅ'টো দিব নোৱাৰোঁ মই, কিন্তু ব্লগ বনোৱা নহয় এনেকৈতো আজি বুলি এখন জেগাৰ পৰা ব্লগটো আৰম্ভ কৰোঁ, এতিয়া গৈছোঁ নামঘৰত বেছি কথা কৈ থাকোঁ, নামঘৰত ধুনীয়াকৈ দেখুৱাম, নামঘৰত মানে কি হয় ব্লগিং কৰিব ইমান ভাল নহয় মানে মানুহবিলাক থাকে চব আৰু, যেনেকৈ মাইক চেক লগাইতো ব্লগিং কৰিব বেয়া হয়তো, আজি মই সেইটো কথা মাইক চেকটো নলগাওঁ নামঘৰত থাকিলে, তো মানে নামঘৰত ভিডিঅ' কৰিবলৈ ভাল ভিডিঅ', কিন্তু ব্লগ কথা কৈ থাকিবলৈ বেয়া হয়তো, ইমান কোৱা নহয়, তো ইয়াতে অলপ কৰি লৈছোঁ, তো আৰু আগত পংকজ আছে, পংকজত গ'ল, তো এতিয়া আপোনালোক ধুনীয়াকৈ দেখুৱামগৈ, একদম ধুনীয়াকৈ ভিডিঅ'টো চাই থাকক আৰু। হেল্ল' গাইছ, হাই গাইছ, তো এতিয়া নামঘৰ আহিল, নামঘৰ আহি পাই গ'লো দোকান, নামঘৰত একো হোৱা নাই, দেখিলোঁ যে পংকজে দুটা কি চিপছ খেলা হ'ব, পকৰ দিয়া কাম কিছুমান মিডিয়া কামিটো এতিয়া চিপছ খেকে আহি আছে নামঘৰলৈ, শুনকো দে কেনেকুৱা চিপছ, তো এতিয়া গৈ আছে নামঘৰ, তো এইফালে নামঘৰ এইটো নামঘৰ নাইব নেদেখি কেনে, তো এতিয়া আপুনি নামঘৰ মই এনেকৈ দেখুৱাম দে, দেখুৱাবলৈনো কি আছে মানে মানে দেখুৱাম মই কিবা কিবি অলপ। শনিবাৰ নামঘৰত আছিলোঁ, নামঘৰত ইমান ব্লগ শ্লগ কৰি থাকিব পৰা নাই মানে, বহুত কাম কৰিবলগীয়া হৈছে মানে, ইটো ফালে সিফালে দৌৰি ফুৰিবলগীয়া হৈছে, এতিয়া আকৌ মই ঘৰলৈ আহিছোঁ, ঢাৰি কিবা বস্তা নিবৰ কাৰণে বস্তা লাগি নিবলগীয়া হৈছে, তাৰপিছত আকৌ মানে নামঘৰত অলপ অলপ ক্লিপ লৈছোঁ, কিন্তু ইমান ব্লগিং কৰি থাকিব পৰা নহয়, গাখীৰ চাখীৰ আনিবলগীয়া হৈছে, কিবা কিবি ধেৰ কাম কৰিছোঁ, তো মানে ইমান মাজে মাজে হ'লেও মাজে মাজে চেষ্টা কৰিছোঁ ব্লগটো, ৰাতি সতি মিলাইহে ব্লগটো দিম কাৰণে ইমান বেছি ক্লিপ দৌৰি থকা নাই, তো এতিয়া ভাগৱত পাঠ আৰম্ভ হৈ গ'ল, এতিয়া নাম চাম গাই হ'ল, তো এতিয়া ভাগৱত পঢ়িব, তো ব্যাখ্যাকে আহি গ'ল, আমাৰ বিচনা চাৰিআলি বা বিনীত বৰা আহিছে, বিনীত বাবা আহিছে, তেখেতে ভাগৱত পঢ়িব, তো কাইলৈ ৰাতিকৈহে পদ্মবাবা আহিব কাচিকটা, তো ধুনীয়াকৈ আপোনালোকক দেখুৱাম, এক নম্বৰ ভিডিঅ'টো চাই থাকক, এতিয়া চব এতিয়া গৈ আছে আকৌ ঘৰলৈ কিবা আনিবগৈলগীয়া হ'ল, তো এক নম্বৰ চাই থাকক, কেনেকে হয় সকলে কথা, আৰু কৃষ্ণতে অৰ্পণ কৰিবলৈ কৈছে, আকৌ তেওঁক বোলে দি দিয়ক বোলে দি দি আহিলে, এই কথাটো আমি ভালকৈ উত্তৰ দিব লাগিব, মানে এনেকুৱা হৈছে।
ব্ৰহ্ম জ্ঞান সিদ্ধান্তে মনত নাহি সুখ নজানন্ত কিশোক মনত মিলে দুখ ঘৰলে যোৱা নহ'লে দিনৰ পৰা আহিছে তো এতিয়া তো ৰাতি হৈ গ'লগে তো ৰাতি এতিয়া আহিছোঁ আকৌ দোকানলৈ মানে বস্তু এটা নিবলগীয়া হ'ল বাইকৰ তেল ভৰাবলগীয়া হ'লে মানে আহি পেলাই এতিয়া ৰাতি 8 বজাত 9 বাজিলে মোৰ এতিয়া মিঠাই খাই আছোঁ মানে ভাগৱত পাঠৰ পৰা আহি আহিছোঁ তো চাই থাকোঁ ধুনীয়াকৈ এইফালে পিংক আছে তো একদম ধুনীয়াকৈ চাই থাকোঁ।